Good evening, all of you. So, আজি আমি ইভিনিঙত যে ইকনমি টেষ্ট লৈছিলোঁ 5টা কুৱেশ্যন সেইকেইটাৰ সলিউশ্যন চাম. চ' ফাৰ্ষ্ট চোৱা কুৱেশ্যন নম্বৰ 1. কুৱেশ্যন নম্বৰ 1ত দিয়া আছে which of the following is a direct tax in India? So options, first option GST দিয়া আছে, second income tax, customs duty আৰু excise duty. So direct tax, so আমি জেনেৰেলি যদি চাওঁ টেক্সক আমি ডাইৰেক্ট আৰু ইনডাইৰেক্ট টেক্সত ডিফাৰেঞ্চিয়েট কৰিব পাৰোঁ. চ' টেক্স কেন বি ক্লাছিফাইড ইনটু ডাইৰেক্ট এণ্ড ইনডাইৰেক্ট টেক্স. চ' সুধিছে যে ডাইৰেক্ট টেক্সৰ এক্সাম্পল এই চাৰিটাৰ ভিতৰত কোনটো হয়. চ' ডাইৰেক্ট টেক্স এনেকুৱা টেক্স হয় যোনটো আমি ডাইৰেক্টলি গভৰ্ণমেণ্টক দি দিওঁ উইদাউট এনি মিডল মেন, মানে মাজত ব্ৰকাৰ চ্ৰকাৰ নাথাকে. চ' ফৰ এক্সাম্পল এটা ভাল এক্সাম্পল হৈ গ'ল ইনকাম টেক্স. চ' ইনকাম টেক্স মানে তোমালোক যেতিয়া জব কৰিবা, চ' জব কৰাৰ পাছত যোনটো চেলেৰি আহিব, চেলেৰি এটা লিমিট, এনুৱেল চেলেৰি এটা লিমিটতকৈ যেতিয়া বেছি হৈ যাব তোমাক ডাইৰেক্টলি সেই চেলেৰিক এটা পাৰ্চেণ্টেজ গভৰ্ণমেণ্টক দিব লাগিব. চ' সেইটো এক্সাম্পল হৈ গ'ল ডাইৰেক্ট টেক্সৰ. আৰু যদি চাওঁ চ' অপশ্যন এ চোৱা জি এছ টি মানে গুডছ এণ্ড ছাৰ্ভিচ টেক্স. চ' ফৰ এক্সাম্পল তুমি মাৰ্কেটত গৈ মেগী কিনিলা. চ' মেগী যেতিয়া কিনা 10 rupees দি বা 5 rupees দি যিমান দি কিনা মেগী, চ' সেই মেগীটোত অলৰেডি এটা টেক্স থাকে গুডছ এণ্ড, সেইটোক আমি গুডছ এণ্ড ছাৰ্ভিচ টেক্স বুলি কওঁ, GST বুলি কওঁ ন. চ' আমি যেতিয়া মেগী কিনো তো ইনডাইৰেক্টলি টেক্সটো শ্বপকিপাৰক দিওঁ, শ্বপকিপাৰ আকৌ বেলেগক দিয়ে, দেন সেই বস্তুটো গভৰ্ণমেণ্টৰ তাত যায়. চ' সেইটোতো ডাইৰেক্ট টেক্স নহয়. চিমিলাৰলি কাষ্টমছ ডিউটি যদি অপশ্যন চি চোৱা, চ' যোনটো টেক্স আমি যেতিয়া ইণ্টাৰনেশ্যনেল বৰ্ডাৰত বস্তুবিলাক ট্ৰান্সপৰ্ট কৰোঁ, ফৰ এক্সাম্পল ইণ্ডিয়াই শ্ৰীলংকাক এক্সপৰ্ট কৰি দিলে, চ' এটা টেক্স লাগে, সেইটো টেক্সক কাষ্টমছ ডিউটি বুলি কওঁ. চ' সেইটো এটা ইনডাইৰেক্ট টেক্স হয়, ডাইৰেক্ট টেক্স নহয়. আৰু অপশ্যন নম্বৰ 4 এক্সাইজ ডিউটি চোৱা. চ' এক্সাইজ ডিউটি কাণ্ট্ৰিৰ ভিতৰত যেতিয়া গুডছবিলাক এক্সপৰ্ট হৈ থাকে এটা ষ্টেটৰ পৰা বেলেগ ষ্টেট, তেতিয়া এক্সাইজ ডিউটি লাগে. এক্সাইজ ডিউটিও ইজ এন এক্সাম্পল অফ ইনডাইৰেক্ট টেক্স, ইট ইজ নট এন এক্সাম্পল অফ ডাইৰেক্ট টেক্স. চ' এই চাৰিটাৰ ভিতৰত অপশ্যনত আনচাৰ বি এ হ'ব. চ' 1ৰ আনচাৰ বি হৈ যাব. কুৱেশ্যন নম্বৰ 2 চোৱা, দ্য টাৰ্ম ফিস্কেল ডেফিচিট ইন দি ইউনিয়ন বাজেট মিনছ. চ' কৈছে ফিস্কেল ডেফিচিটৰ মিনিং কি সুধিছে. চ' অপশ্যন এ, বি আৰু চি আৰু ডিত চোৱা. চ' ফিস্কেল ডেফিচিট মানে কি, ফিস্কেল পলিচি শুনিছা চাগে. চ' ফিস্কেল মানে চোৱা এটা গভৰ্ণমেণ্টৰ যিমান এক্সপেণ্ডিচাৰ হয় আৰু এটা গভৰ্ণমেণ্টৰ যিমান ইনকাম জেনেৰেট হয়, চ' টোটেল যিমান ইনকাম হয় মাইনাছ টোটেল যিমান এক্সপেণ্ডিচাৰ হৈ যায় সেইটোক আমি ফিস্কেল ডেফিচিট বুলি কওঁ. চ' ফৰ এক্সাম্পল গভৰ্ণমেণ্টে 100 rupees পালে, বাট তাৰ এক্সপেণ্ডিচাৰ হৈ গ'ল ৰোড বনাওঁতে কিবা কিবি বনাওঁতে 70 rupees. চ' 30 rupees হৈ গ'ল ফিস্কেল ডেফিচিট. চ' এক্সপেণ্ডিচাৰ মানে গভৰ্ণমেণ্টৰ ইনকাম কিমান আৰু স্পেণ্ড কিমান কৰে, চ' সেইটো যেতিয়া আমি ডিফাৰেঞ্চ ওলাওঁ সেইটোক ডেফিচিট বুলি কয় ন, মাইনাছ কৰিলে. চ' দেট ইজ ফিস্কেল ডেফিচিট. চ' ইয়াৰ আনচাৰ ডি হৈ যাব, দ্য ডিফাৰেঞ্চ বিটুইন total expenditure and total receipts, but it does not exclude borrowing মানে suppose India বেলেগ country পৰা ধাৰ ল'লে, so that borrowing is not included. so question number 2 answer D হৈ যাব. ঠিক আছে. so fiscal deficit মানে revenue minus expenditure, মনত থবা revenue মানে ইনকাম আৰু expenditure মানে তোমাৰ যিমান মানি ইউটিলাইজ হৈ গ'ল ন, তোমাৰ যিমান, তো ছেভিংছটোক ফিস্কেল ডেফিচিট বুলি ইনডাইৰেক্টলি ক'ব পাৰিম. চ' 2 অপশ্যন কুৱেশ্যন নম্বৰ 2ৰ আনচাৰ চি হৈ যাব. তাৰপিছত কুৱেশ্যন নম্বৰ 3 চোৱা. কৈছে যে which organization is responsible for regulating securities market in India. চ' অপশ্যন এ ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া, অপশ্যন বি IRDA, অপশ্যন চি সেবি আৰু অপশ্যন ডি মিনিষ্ট্ৰি অফ ফাইনেন্স কৈ আছে. চ' যদি চোৱা
সো চোৱা ছেকিউৰিটিজ মানে কি বুজি পোৱা কুৱেশ্যনত যদি এটা কিৱৰ্ড হয় সেইটো ছেকিউৰিটি হয় তো ছেকিউৰিটি ইনডাইৰেক্টলি মানে ষ্টকছ বা বণ্ড বা নোটছ চ' এইবিলাক যেতিয়া আমি ইছ্যু কৰোঁ ন সেইটোক ছেকিউৰিটি বুলি কয় ফৰ এক্সাম্পল শ্বেয়াৰ মাৰ্কেট খেলি আছা ন চ' সেইটো ছেকিউৰিটিজ বুলি কয় কেতিয়াবা আমি বণ্ড লৈ লওঁ বণ্ড মানে কি যেতিয়া বেংকে আমাৰ পৰা পইচা লৈ লয় চ' বেংকে আমাক ইণ্টাৰেষ্ট দিয়ে চ' বণ্ড লৈ লওঁ চ' সেইবিলাক বস্তুক ছেকিউৰিটি মাৰ্কেটত আহে চ' ইয়াৰ আনচাৰ চিম্পলি ছেকিউৰিটিজ এণ্ড এক্সচেঞ্জ ব'ৰ্ড অফ ইণ্ডিয়া হৈ যাব আৰু এটা কথা মনত থবা SEBI was established in 1992 so security market simply means when we invest in stocks bond notes or limited partnership interests so question number 3 answer হৈ গ'ল C তাৰপিছত question number 4 চোৱা 4টো অলপ ইজি হয় যদি কনভাৰ্ট কৰিব পাৰা সেন্টেন্সবিলাক কৈছে যে উইচ ইজ দি মেইন অবজেক্টিভ অফ দি প্ৰধানমন্ত্ৰী জন ধন যোজনা তো স্কিমৰ কথা সুধি আছে আৰু এক্সামত এটা স্কিম সুধিব পাৰে চ' স্কিম ৰিলেটেড কাৰেণ্ট এফেয়াৰ্ছতো কুৱেশ্যনছ আহি থাকে চ' যদি চোৱা মেইন অবজেক্টিভ অফ PMJDY সুধিছে প্ৰধানমন্ত্ৰী জন ধন যোজনা সুধি আছে চ' প্ৰধানমন্ত্ৰী জন ধন যোজনা জন ধন মানে জন মানে পিপল ন আৰু ধন মানে মানি চ' কুৱেশ্যনতে আনচাৰ আছে কেতিয়াবা কুৱেশ্যনত আনচাৰ সোমাই থাকে চ' ফাৰ্ষ্ট অপশ্যন চোৱা প্ৰভাইডিং এফৰ্ডেবল হাউচিং টু অল চ' হাউচিং ৰিলেটেবল লগা নাই হাউচিংটো আৱাজ হৈ যাব ন দেন অপশ্যন চি চোৱা হায়াৰ এডুকেশ্যন চ' ধনৰ লগত এডুকেশ্যনো মিল নাখায় এগেইন এগ্ৰিকালচাৰ ৰিলেটেড এগ্ৰিকালচাৰ হ'লে কৃষি হৈ যাব ন কৃষি যোজনা চ' সেইটো মিল নাখায় চ' দ্য ৰিমেইনিং অপশ্যন ইজ এনশ্যোৰিং ইউনিভাৰ্চেল এক্সেছ টু বেংকিং ফেচিলিটিজ চ' বেংকিং ৰিলেটেড ফেচিলিটিজ ইউনিভাৰ্চেল এক্সেছ যেতিয়ালৈকে পাই যাব চ' দেট ইজ দি এইম অফ PMJDY চ' কুৱেশ্যন নম্বৰ 4ৰ আনচাৰ বি হৈ যাব আৰু লাষ্ট কুৱেশ্যন চোৱা which index is used to measure inflation in India so inflation is an economic term inflation মানে কি বুজি পোৱা so for example এতিয়া যদি আলুৰ দাম চোৱা বা পিঁয়াজৰ দাম চোৱা so এতিয়া যদি 20 rupees হৈ আছে আৰু আফটাৰ 2 to 3 months সেইটো দাম 40 rupees হৈ যাব বা 50 rupees হৈ যাব চ' ইনক্ৰিজ হৈ আছে ন প্ৰাইচ চ' দিছ ইনক্ৰিজ ইন প্ৰাইচ ইজ কল্ড ইনফ্লেশ্যন মনত থবা ইনফ্লেশ্যন ইজ দি ৰাইজ ইন প্ৰাইচেছ চ' সুধি আছে আমি ইনফ্লেশ্যন কোনটো টুল দি এইবিলাক চোৱা WPI CPI PPI GDP ডিফ্লেটাৰ এইবিলাক টুলছ হয় ঠিক আছে চ' আমি কোনটো টুল ইউজ কৰি ইনফ্লেশ্যন মেজাৰ কৰোঁ চ' ইয়াৰ আনচাৰ কি হ'ব কনজিউমাৰ প্ৰাইচ ইণ্ডেক্স হ'ব চোৱা CPI WPI CPI মানে কি চ' আমি যেতিয়া ৰিটেইল বস্তু কিনো ফৰ এক্সাম্পল আমি যিকোনো বস্তু ৰিটেইল আৰু হ'লচেলত কিনিব পাৰোঁ ন এটা ল'লোঁ দুটা ল'লোঁ সেইটো ৰিটেইল হৈ গ'ল আৰু একেলগে যদি 100টা কোৱাণ্টিটিজ লৈ ল'লোঁ 200টা কোৱাণ্টিটিজ লৈ ল'লোঁ সেইটো হ'লচেল হৈ গ'ল চ' যেতিয়া আমি এটা বস্তু ৰিটেইল গুডছৰ প্ৰাইচ বাঢ়ি যায় সেইটোক কনজিউমাৰ প্ৰাইচ ইণ্ডেক্স বুলি কওঁ আৰু WPI মানে হ'লচেল প্ৰাইচ ইণ্ডেক্স when prices of the wholesale goods change over time ন তেতিয়া WPI সেইটো পেৰামিটাৰ হয় আৰু এটা অপশ্যন চি চোৱা প্ৰডিউচাৰ প্ৰাইচ ইণ্ডেক্স চ' যেতিয়া আমি বস্তু চেল কৰোঁ ন চ' PPI কি হয় ইট মেজাৰ্ছ দি এভাৰেজ চেঞ্জ অফ প্ৰাইচেছ ৰিচিভ বাই ডমেষ্টিক প্ৰডিউচাৰ্ছ ফৰ দি আউটপুট চ' চেলাৰ পাৰ্চপেক্টিভ দি যদি দাম বাঢ়ি যায় ন চ' ছাপ'জ তুমি কিবা চেল কৰি আছা চ' সেইটোক PPI বুলি ক'ম আৰু ফ'ৰ্থ অপশ্যন চোৱা GDP ডিফ্লেটাৰ চ' GDP ডিফ্লেটাৰ মানে এক্সাম্পল GDP ডিফ্লেটাৰ কি হয় ইট ইজ দি টুল উইচ ইজ ইউজ টু মেজাৰ প্ৰাইচ চেঞ্জেছ অভাৰ টাইম চ' অভাৰ টাইম এটা বস্তু যদি প্ৰাইচ চেঞ্জ হৈ যায় সেইটোক GDP ডিফ্লেটাৰ বুলি কওঁ চ' ফৰ এক্সাম্পল আমাৰ এতিয়া GDP ছাপ'জ ইণ্ডিয়াৰ GDP 100 rupees হয় চ' আফটাৰ 5 years ইণ্ডিয়াৰ GDP 80 rupees হৈ গ'ল বা আফটাৰ 10 years ইণ্ডিয়াৰ GDP 120 rupees হৈ গ'ল চ' চেঞ্জ হৈ আছে ন সেইটোক ডিফ্লেটাৰ বুলি কওঁ ন যেনেকৈ আমি কাৰত গৈ থাকোঁ চ' স্পীডোমিটাৰ থাকে ন তাত এটা
ডিফ্লেট হৈ থাকে ন, স্পীড 70 পৰা 80 গৈ থাকে, সেইটো ডিফ্লেটাৰ বুলি কওঁ। চ' GDP যেতিয়া ডিফ্লেট হৈ গৈ থাকে সেইটোক আমি GDP ডিফ্লেটাৰ বুলি কওঁ ন। চ' ইয়াৰ এটা ফৰ্মুলাও আছে নমিনেল GDP যেতিয়া আমি ৰিয়েল GDPৰ পৰা ডিভাইড কৰি দিওঁ আৰু তাক 100 দি মাল্টিপ্লাই কৰি দিওঁ, সেইটো GDP ডিফ্লেটাৰ হৈ যায়। চ' ইয়াৰ অপশ্যন চিম্পলি ইনফ্লেশ্যন চিম্পলি ইজ মেজাৰ্ড বাই CPI, কনজিউমাৰ প্ৰাইচ ইণ্ডেক্স। চ' মনত থ'বা 5ৰ আনচাৰ A হৈ যাব।